নমস্কার মই সুস্মিতা আজি মই আপোনালোকক দেখুৱাম মই চুলিত কেনেকৈ তেল লগাও কি কৰো চুলিৰ মোৰ যত্ন কেনেকৈ লওঁ সেইখিনি মই আপোনালোকক দেখুৱাম কিন্তু তাৰ আগতে আপোনালোকে মোক কমেন্ট কৰি কওক যে মোৰ নিচিনা দীঘল চুলি কোনে কোনে ভাল পায় মোৰ ওচৰত এই তেলকেইটা আছে এই তেলকেইটা মই একেলগে মিক্স কৰি পেলাই লগাওঁ আৰু মোৰ লগত এই তেলকেইটা আছে এই তেলকেইটা হৈছে কোকোনাট অইল বেবী অইল কেষ্টৰ অইল আৰু এইটো হৈছে কাঁচা তিল তেল এই গোটেই তেলকেইটা এতিয়া মই মিক্স কৰি পেলাই লগাই ল'ম তেলখিনি এতিয়া মই ডাবল বইল প্ৰচেছত অকণমান গৰম কৰি ল'ম যাতে তেলখিনি লগালে চুলিৰ গুৰিৰ ভিতৰলৈ সোমাই যোৱাত আমাক সহায় কৰে এয়া চাওক মই এতিয়া তেলখিনি গৰম কৰি লৈ আহিলোঁ আৰু তেলখিনি ইমানেই গৰম কৰিব যাতে আমি হাতেৰে চুব পৰা অৱস্থাত থাকে আৰু তেলখিনি গৰম কৰি উঠি ভালদৰে এনেদৰে লগাব চুলিৰ গুৰিত মাছাজ কৰি কৰি ধুনীয়াকৈ লগাই ল'ব যাতে তেলখিনি ভালকৈ চুলিৰ গুৰিৰ ভিতৰলৈকে সোমাই যায় মই যেনেকৈ কৰিছোঁ আপোনালোকেও তেনেকৈয়ে কৰিব আৰু একেবাৰে ধুনীয়াকৈ গোটেই চুলিখিনিতে মাছাজ কৰিব চুলিৰ গুৰিত মাছাজ কৰিব আৰু মন কৰিব এইখিনিতে আপোনালোকে মাছাজ কৰোঁতে নখ নলগাব আপোনালোকে হাতৰ তলুৱাৰে মাছাজ কৰিব চুলিৰ গুৰিত লগোৱা হোৱাৰ পিছত ভালকৈ চুলিৰ লেন্থটো লগাই ল'ব এতিয়া মই তেলখিনিৰ উপকাৰিতাৰ বিষয়ে কৈ দিছোঁ কোকোনাট অইলে আমাৰ চুলিৰ গ্ৰ'থ ফাষ্ট কৰিব বেবী অইলে আমাৰ চুলিখিনি ষ্ট্ৰং বনায় কেষ্টৰ অইলে চুলি গজাত সহায় কৰে তিল তেলে চুলি ঘৰা বন্ধ কৰি নতুন চুলি গজাত সহায় কৰে মই চুলিখিনি 10-15 মিনিটমান এনেকৈ ভালকৈ মাছাজ কৰিলোঁ কাৰণ মাছাজ কৰিলে আমাৰ ব্লাড চাৰ্কুলেশ্যন বাঢ়ে আৰু তাৰ ফলত আমাৰ চুলি গজাতো সহায় হয় বহুতখিনি আৰু চুলি সৰাও বন্ধ হয় সেইবাবে ভালদৰে মই মাছাজ কৰিলোঁ চুলিখিনি ভালকৈ তাৰপিছত চুলিখিনি এঘণ্টামান সময় মই এনেদৰে ৰাখি থ'ম তাৰপিছত মই চুলিখিনি শ্বেম্পু ব্যৱহাৰ কৰি থৈ দিম এতিয়া মই চুলিখিনি ধুই আহিলোঁ ভালকৈ শ্বেম্পু ব্যৱহাৰ কৰি কিন্তু এতিয়া মই চুলিখিনি শুকাই ল'ম আৰু ৰ'দৰ পোহৰতে শুকাই ল'ম কোনো মই ড্ৰায়াৰ ব্যৱহাৰ নকৰোঁ সেয়া চাওক মই চুলি শুকাই আহি গ'লোঁ আপোনালোকেও এনেকৈ এবাৰ ব্যৱহাৰ কৰি চাব যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিব যদি আপুনি নতুন হয় মোৰ চেনেলত তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো চাই কেনে পাইছে কমেণ্ট কৰিবলৈ নাপাহৰিব আজিলৈ বাই বাই লগ পাম নেক্সট ভিডিঅ' টাটা